আজি রানাডাৰ মৃত্যুদিন। 46 সংখ্যক মৃত্যুদিনত জয়ন্ত হাজৰিকাক ৰাজ্যজুৰি সোঁৱৰণ। 1977 চনৰ আজিৰ দিনটোতে হেৰাই গৈছিল মৰমৰ শিল্পী জয়ন্ত হাজৰিকা। আজি ৰাজ্যৰ প্ৰান্তে প্ৰান্তে সোঁৱৰণ কৰা হৈছে দৰদি কণ্ঠশিল্পী জয়ন্ত হাজৰিকাক। পুৱা চানমাৰীৰ জয়ন্ত হাজৰিকা উদ্যানত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত হয়। পৰিয়ালৰ উদ্যোগত অনুষ্ঠিত হোৱা শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত প্ৰয়াত শিল্পীগৰাকীৰ সহধৰ্মিনী মনিকা হাজৰিকা, পুত্ৰ ময়ূখ হাজৰিকাই শিল্পীগৰাকীৰ প্ৰতিমূৰ্তিত বন্তি জ্বলাই মাল্যাৰ্পণ কৰি শ্ৰদ্ধাঞ্জলি জনায়। মই কাহিনীবোৰ বুটলি ফুৰোঁ, সেই কাহিনীবোৰ লৈ পেলাই তাৰে ৰং লৈ পেলাই মই এই ছবিখনত ছটিয়াই ফুৰোঁ আৰু এটা দুটা কলি তাতে মই আৰু লিখোঁ। গতিকে তেনেকৈ যেন মই মোৰ নিজৰ পিতৃক গোটেই জীৱন আৱিষ্কাৰ কৰি আহিছোঁ। আমি সকলোৱে মিলি যে এই দিনটোত দেউতাক সোঁৱৰিব পাৰোঁ তেখেতৰ কিছু গীত মাতেৰে কথাৰ মাজেৰে, এইটোৱে এটা বৰ সুন্দৰ এটা মা আৰু মোৰ বাবে এটা বৰ সুন্দৰ ক্ষণ হয় প্ৰত্যেক বছৰ। শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ লগতে অনুষ্ঠিত হয় বেদ পাঠ। কিছুদিন পূৰ্বে অসম চৰকাৰৰ ফালৰ পৰা উদ্যানখনৰ কিছু মেৰামতি কৰা হৈছে, নিৰ্মাণ কৰা হৈছে এখন মঞ্চৰ। এই মঞ্চৰ ওপৰতে আজি অনুষ্ঠিত কৰা হয় বেদ পাঠ। ভাল লাগিছে যে চৰকাৰে এইবাৰ জন্মদিনত যথেষ্ট পাৰ্কখন নতুনকৈ সজাই দিলে, আকৌ মঞ্চ এখন মুকলি মঞ্চ এখন দিলে, গতিকে সেইটো কাৰণে আমাৰ কাৰণে বহুত সুখৰ কথা। আমি অহা প্ৰজন্মৰ বাবে এখন মুকলি মঞ্চ পালোঁ য'ত তেওঁলোকে মন গ'লে এটা সংগীতানুষ্ঠান কৰিব পাৰিব। জয়ন্ত হাজৰিকাৰ মৃত্যু দিৱস উপলক্ষে অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকৰ উদ্যোগত মৰিগাঁও জিলা প্ৰশাসনৰ সৌজন্যত মৰিগাঁওত অনুষ্ঠিত হ'ব সাংস্কৃতিক কাৰ্যসূচী। সুৰবাহিনীৰ প্ৰচেষ্টাত ৰাজ্যৰ সংগীত জগতৰ কেইবাগৰাকী ন পুৰণি বিশিষ্ট কণ্ঠশিল্পী উপস্থিত থাকিব এই সাংস্কৃতিক কাৰ্যসূচীত। সাংস্কৃতিক সঞ্চালকালয় সৌজন্য হৈছে মৰিগাঁও প্ৰশাসনৰ আৰু আমাৰ সুৰবাহিনীয়ে, তাতে আমি সুৰৰ যত মানুহ তাতে সেই সন্ধিয়াটো সজাম গৈ পেলাই, এইটোৱে মানে পৰিকল্পনা। আৰু ছিনিয়ৰবিলাক গোটেই যাব এটা ট্ৰিবিউট কৰি কোৰাছ গাম, জয়ন্ত হাজৰিকা কোৰাছ এটা। এইটো প্ৰখৰ শূন্য প্ৰখৰ ঘীৰ্ণ শূন্য হাত, সংকট আজি প্ৰতি পদে পদে ধূলি কলিবা। আনহাতে শিল্পী জয়ন্ত হাজৰিকাৰ অপ্ৰকাশিত কিছু সৃষ্টি আজি প্ৰকাশ কৰিবলৈ প্ৰকল্প হাতত লৈছে পৰিয়ালে। শিল্পীগৰাকীয়ে লিখি থৈ যোৱা কেইটামান গীত কোনো শিল্পীৰ দ্বাৰা গোৱাই শীঘ্ৰেই প্ৰকাশৰ ব্যৱস্থা কৰিব পৰিয়ালে। মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।